দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমলৈ অহাত আমি বেয়া পাবলগীয়া বা ভাল পাবলগীয়া এনেকুৱা কথা নাই কিন্তু এটা কথা মই নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ক'ম যে দুহেজাৰ চৈধ্য চনত অসমৰ ৰাইজে আপোনাৰ পৰা কিছু বক্তব্য শুনাৰ পাছত বিজেপিক সমৰ্থন কৰিবৰ কাৰণে সিদ্ধান্ত লৈছিল আপুনি কৈছিলে যে বিজেপি আহিব আৰু বিদেশী যাব এতিয়া সেই কথাটো কিমান কি হৈ আছে অসমৰ ৰাইজক আপুনি জনাব লাগিব আপুনি কৈছিলে চাহ শ্ৰমিকৰ মজুৰি দুগুণ হ'ব খেতিয়কৰ উপাৰ্জন দুগুণ হ'ব হৈ যোৱা বাজেটত আমি দেখিলোঁ যে কেইজনমান বিশেষ পুঁজিপতিক আপুনি এঘাৰ লাখ কোটি টকা লোন মাফ কৰি দিছে কিন্তু কৃষকৰ লোন আছিলে দুই লাখ কোটি টকা আপুনি সেই লোনটো কেলৈ মাফ নকৰে এঘাৰ লাখ কোটি টকা যদি পুঁজিপতিৰ লোন মাফ কৰি দিব পাৰে তে সৰ্বসাধাৰণ খেতিয়কৰ দুই লাখ কোটি টকা লোন আপুনি মাফ কিয় নকৰে আপুনি কাক প্ৰতিনিধি কৰে আপুনি অকল পুঁজিপতিৰ প্ৰধানমন্ত্ৰী কৃষকসকলৰ প্ৰধানমন্ত্ৰী হ'ব আপুনি কিয় নিবিচাৰে অসম চুক্তিৰ পাঁচ নং ছয় নং দফা বিজেপিয়ে ৰূপায়ণ কৰিম বুলি কৈছিলে এই ক্ষেত্ৰত বিজেপিৰ স্থিতি কি অসমৰ ছটা জনগোষ্ঠী আহোম মটক চুতীয়া মৰাণ চাহ জনগোষ্ঠী কোচ তেখেতসকলক এশ দিনৰ ভিতৰত বিজেপিয়ে এছ টি ষ্টেটাছ দিম বুলি কৈছিলে আজি আহিছে ৰাস্তা আধাৰশিলা কৰিবলৈ দলঙৰ আধাৰশিলা কৰিবলৈ আপোনাৰ চৰকাৰ আশী দিন আছে আপুনি দহ বছৰৰ আগত যিবিলাক কথা অসমৰ মানুহক কৈছিলে গুৱাহাটীৰ কৃত্ৰিম বানপানী আৰু গুৱাহাটীৰ খোৱাপানীৰ সমস্যা আপুনি এশ দিনত নাইকিয়া কৰিম বুলি কৈছিলে কিন্তু আজি দহ বছৰ আপুনি প্ৰধানমন্ত্ৰী হোৱাৰ পিছত গুৱাহাটী আপুনি য'ত এৰিছিলে আজি গুৱাহাটী ত'ত আছে অসম নিয়োগ সৃষ্টিকাৰী এক নম্বৰ ৰাজ্য হ'ব বুলি মোদী ডাঙৰীয়া আপুনি কৈছিলে আজি আপোনাৰ চৰকাৰ দিল্লীত আপোনাৰ চৰকাৰ দিছপুৰত আজি এতিয়ালৈকে বিজেপি চৰকাৰে এক লাখ যুৱকক নিযুক্তি দিব পৰা নাই তে আপুনি যে নিয়োগ সৃষ্টি কৰি এক নম্বৰ ৰাজ্য হ'ম বুলি কৈছিলে অসমত আপুনি প্ৰধানমন্ত্ৰী হোৱাৰ আগত যিমান নিবনুৱা আছিলে আজিও অসমত সিমান নিবনুৱা আছিল গতিকে আমি আশা কৰিম যে তেখেতে যিখিনি প্ৰতিশ্ৰুতি চৈধ্য চনৰ নিৰ্বাচনত অসমৰ দিছিলে সেই প্ৰতিশ্ৰুতি ক্ষেত্ৰত তেখেতে প্ৰকৃতাৰ্থত কি বাস্তৱিক ৰূপায়ণ কৰিলে সেইটো অসমৰ মানুহক এটা প্ৰত্যুত্তৰ দিয়ক